নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু কালচাৰ স্পিচৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ তাত গুৱাহাটীত, আৰু বহুত দিনৰ মূৰত পাপি এভেইলেবল হৈছে। তেওঁ বহুত দিন মানে পেট চেলত নাছিলে, ইণ্টাৰেষ্ট কিবা নাছিলে, তেখেতৰ বেলেগ কামত ব্যস্ত আছিলে। চ' সেইকাৰণে বহুত দিন তেখেতৰ ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। বাট এতিয়া আকৌ তেখেতে ষ্টাৰ্ট কৰিছে পেট ৰখা আৰু পাপি ৰখা। এইবিলাক কালচাৰ স্পিচ গুৱাহাটীত এভেইলেবল আছে, বহুত ধুনীয়া কোৱালিটি, হেলথ আৰু গ্ৰ'থৰ, আৰু অল অভাৰ অসম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' কাৰোবাক লাগে থাকিলে চেলাৰ কথা পাতি ডিটেইল ল'ব পাৰে। 5000 পৰা পাপিৰ প্ৰাইচ ষ্টাৰ্ট আছে।